যে আমার এই পুঙিয়াজান গাঁৱত যি রাস্তা ঘাট পদূলি যি যেনকা হৈ আছে আজির পৰা নহয় আজিতকৈ 25 বছৰ আগৰ পৰাই আমাৰ দেউতা সকলে এই ৰাস্তাৰ কাৰণে লাগি আছিল আনকি আমিও আজি আমাৰ লৰা ছোৱালীও লাগি আছে আমাৰ কি হাউ লাগিছে বা কি লাগিছে আমি কব পৰা নাই আমাৰ ৰাস্তাৰ কাৰণে আমাক অসুবিধা আনকি স্কুলৰ কাৰণে লৰা ছোৱালীটো অসুবিধা হৈছে 5 6 লৈকেতে জেনেবাৰ আমি অলপ পাৰ সুচাৰ কৰাই দিব পাৰো যদি হাই স্কুল যাব লাগিলে লৰা ছোৱালীবোৰক অসুবিধা হয় সাইকেলে যাব লাগে আৰু ইমাৰজেন্সি গাড়ী বা এম্বুলেন্স কিবা গাড়ী কারণে আমি মাতিলে গাড়ি নাহে মই এই গাঁৱৰ এগৰাকী আখা আখা হৈ বেমাৰীৰ কাৰণে কিমান মানে হেৰি কষ্ট ভুগিব লাগিছে মইহে জানিছোঁ আনকি ভিজিট চিজিট কৰিবলৈ যাওঁতে বা ডেলিভাৰী লৈ যাওঁতে ৰাতি এই ৰাস্তাৰ পৰা মই খোজে যাব লাগিব ইমান কষ্ট পাইছোঁ আৰু আমাৰ ছয়টা হাতা গাঁও মিলাই আমাৰ এটা শ্মশান ঘাট ইয়াতে আছে আমাৰ পুনিয়া জানাতে আছে আনকি এই শ্মশান ঘাটত মুৰ্দা আনোতে মুৰ্দাই বুলি কৈছোঁ আৰু ডেড বডি আনোতে মানুহবোৰে কেতিয়াবা পৰিও গৈছে ডেড বডিও পেলাই গৈছে এই কথা যে আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুনিব নালাগিছিলে আজি আমাৰ ৰাস্তা ঘাট পদূলি এনেকুৱা হোৱাৰ কাৰণে শুনিব পাইছে আমি যে অনুৰোধ কৰিছোঁ আমাৰ ৰাস্তা অতি সোনকালে আহি চাই দিলে আমি ভাল পাওঁ আৰু আমাৰ মনৰ শান্তি লাগে আমি এইখিনি ৰাস্তা চৰকাৰক আশা কৰি কৰি বহুত বছৰ আগৰ পৰা আমি এইখিনি জল জীৱন আমি ইয়াত ভোগী ভোগ কৰি ইয়াত বসবাস কৰি আছোঁ ইয়াত বহুত ৰাইজে আছে কিমান কষ্ট ভোগ কৰিছে আমাৰ ৰাইজে ইয়াত বসবাস কৰা ৰাইজেহে জানিছে সেইকাৰণে ইয়াত এটা কলভাৰ আছে এই কলভাৰটো মানে ভাঙো চিঙো হৈ আছে তাত মানে যাতায়াত কৰিবৰ কাৰণে অতিৰিক্ত ভয় হৈ আছে আমাৰ ল'ৰা ছোৱালী কিবা এটা মানে জীৱন কিবা এটা নষ্ট হ'ব বুলি আমাৰ মানে ভয় হৈছে তাত মানে বাইচাইকেলো পাৰ নহয় মানুহ যাবলৈও আন্ধাৰ হ'লে নোৱাৰে এতিয়া মটৰচাইকেল যাতায়াত কৰিবৰ কাৰণেতো বহুত দূৰৰ কথা আৰু আমাৰ এইখিনি গাঁৱতে যদি বেমাৰ আজাৰ হয় আমাৰ ইয়াত গাড়ী নাহে একো নাহে ইয়াত এনাম আমি মানে যদি বেমাৰ আজাৰ হয় আমাৰ ল'ৰা ছোৱালী বা কোনো মানে প্ৰাপ্ত বয়স মানুহ আমি ঝুলুঙাত বুকি পিনি নিবলগীয়া হৈ আছে সেইকাৰণে আমি চৰকাৰক এয়ে অনুৰোধ কৰোঁ এইখিনি ৰাস্তা আমাৰ মানে কোনোমতে চৰকাৰে বনাই দিব বুলি আশা কৰি আছোঁ।